সালে চকুরা এখনই বিদ্যালয়, ব্যক্তিগত খণ্ডর বিদ্যালয়ক ফের মারিবা এখন সরকারি বিদ্যালয়। বিদ্যালয়খনের নান্দনিক দৃশ্যই সকলকে করে আহিছে আকর্ষিত। কি নাই বিদ্যালয়খনত? ঔষধি গছরপা কেঁচুসারলৈকে অত্যাধুনিক পুথিভঁরালরপা বিজ্ঞানাগারলৈকে, এক কথাত কবলৈ গলে কল্পনায়ও ঢুকি নোপা এক নান্দনিক বাতাবরণ দেখিব বিদ্যালয়খনিলৈ আহিলে। সম্পূর্ণ প্লাস্টিকমুক্ত পরিবেশও গড়ি তুলিছে বিদ্যালয়খনের শিক্ষক শিক্ষার্থী সকলে। শৃঙ্খলাবদ্ধতা, কলা সংস্কৃতির সাধনা আদি সকলো দিকতেই অতুলনীয় মরিয়নি উচ্চ মাধ্যমিক বালিকা বিদ্যালয়। গুরু শিষ্যর আপ্রাণ প্রচেষ্টার বলত শৈক্ষিক জগৎখনত জিলিকি উঠিবলৈ সক্ষম হওয়া মরিয়নি উচ্চ মাধ্যমিক বালিকা বিদ্যালয়ত বর্তমান আছে 505 গৰাকী ছাত্রী। বিদ্যালয়খনৰ আছে আন এক সুকীয়া বৈশিষ্ট্য, সম্পূর্ণরূপে মহিলার দ্বারা পরিচালিত হয়ে আছে এই বিদ্যালয়খন। অর্থাৎ প্রধান শিক্ষকরপা কার্যালয় সহায়কর চকীখনলৈকে সকলোতে দেখা পাব কেবল মহিলা। বিদ্যালয়খনের 16 গৰাকীক শিক্ষয়িত্রীর অক্লান্ত পরিশ্রম সাধনা চেনেহে এতিয়া সার পানি দিছে অঙ্কুরিত হওয়া হাজার হাজার সোণালী সপোনক। আমার বিদ্যালয়খন অর্থাৎ মরিয়নি উচ্চ মাধ্যমিক বালিকা বিদ্যালয়খন আজি প্রায় 2 বছরেরপরায় সম্পূর্ণরূপে মহিলায় মানে নেতৃত্ব লৈ আহিছে। যোৱা বছৰলৈকে পুৰুষ আছিল, কিন্তু একেবাৰে শেষৰজন ভূপেন বৰা ছাৰ, তেখেতে ৰিটায়াৰ কৰিলে। তাৰপিছৰপৰা এতিয়ালৈকে কোনো আমাৰ বিদ্যালয়ত নতুনকৈ এপইণ্টমেণ্টো হোৱা নাই, আৰু তেওঁৱেই শেষ আছিলে জেন্টছ টিচাৰ। তাৰপিছৰপৰা আমি সম্পূৰ্ণ মহিলাই বিদ্যালয়খন পৰিচালনা কৰি আহিছোঁ। আৰু বিদ্যালয়খন পৰিচালনা কৰি এনেদৰে পৰিচালনা কৰাৰ বাবে সঁচাকৈ আমি গৰ্ব অনুভৱ কৰোঁ, কাৰণ আমি সম্পূৰ্ণৰূপে সকলো কাম মহিলাই পৰিচালনা কৰে। আনকি আমাৰ যিগৰাকী অফিচ এছিষ্টেণ্ট তেওঁ মহিলা, যিগৰাকী হেড তেওঁ মহিলা, আৰু যিগৰাকী আমাৰ ৰান্ধনী আছে, 5 গৰাকী ৰান্ধনী আছে, তেওঁ মহিলা। গতিকে সকলো কাম আমাৰ মহিলাই এই বিদ্যালয়খনত পৰিচালনা কৰে, আৰু ইয়াত সকলো কাম আমাৰ একতাৰ মাজেৰে হয়। গতিকে প্ৰথমে আমি যিমান ভাবিছিলোঁ যে বিদ্যালয়খন পৰিচালনা কৰাৰ অকল মহিলাই কৰিবলৈ হয়তো বহুত অসুবিধা হ'ব, কিন্তু যেতিয়া আমি সকলোৱে একেলগে মিলি পেলাই কামখিনি কৰিবলৈ আৰম্ভ কৰিলোঁ ববিনা বাইদেউৰ নেতৃত্বত, আমাৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীৰ নাম হৈছে ববিনা তাঁতি, আৰু এই ববিনা বাইদেউৰ নেতৃত্বত যেতিয়া সকলোৱে একেলগে সকলো কাম সুকলমে কৰিবলৈ এইকাৰণেই সক্ষম হৈছোঁ যে তেওঁ যি নেতৃত্ব প্ৰদান কৰিছে বিদ্যালয়খনৰ সকলো কাম আমাক বেলেগ বেলেগ গ্ৰুপত ভাগ কৰি দিয়ে, সকলোৱে তেনেধৰণে কামবোৰ কৰি যায়। গতিকে সকলো কাম চিনচিয়েলি সময়মতে সেইকাৰণে হৈ যায়। গতিকে এই ক্ষেত্ৰত আমি সুখীও, কাম কৰিও সুখী, আৰু আমি যথেষ্ট গৰ্ব অনুভৱ কৰোঁ বিদ্যালয়খনক লৈ।